উদ্য় হিচাপে আহিছোঁ তেখেতসকলৰ ইয়াতে যিবিলাক চৰকাৰীভাৱে এষ্টিমেট বনোৱা হয় এষ্টিমেট বনোৱাৰ পিছত কোনো ঠিকাদাৰে কাম পায় কাম পোৱাৰ পিছত কামবিলাক ভালকৈ হৈছে নে নাই সেইখিনিও পৰ্যবেক্ষণ কৰিব লাগে বিভাগীয় অভিযন্তা আৰু বিষয়াসকলে এতিয়া যদি এই এষ্টিমেট কমিটিৰ এষ্টিমে একাউণ্টছ কমিটীৰ এষ্টিমেটখন চাব তাৰপিছত ইয়াতে কিছুমান পৰীক্ষা কৰিব পাৰি পৰীক্ষা চাব বা ৰাস্তাত ইনস্পেকশ্যন কৰিব ৰাইজৰ অভাৱৰ কিবা কিবি কথা থাকিলে আৰু তাৰ ভিত্তিত তেওঁলোকে জবাবদি কৰে জবাবদি কৰিলে যদি বিসংগতি পোৱা যায় তেতিয়া কিবা কিবি কোৱা হয় সেই গতিকে কমিটিখন গুৰুত্বপূৰ্ণ কমিটিখনে বিভাগক জবাবদিহি কৰিব পাৰে যে যিমতে আপোনালোকে কামটো কৰিম বুলি কৈছিলে ৰাইজক যেনেধৰণে পুঁজি ব্যয় কৰিম বুলি কৈছিলে সেইখিনি হৈছে নে নাই সেই গতিকে এই কামখিনি গুৰুত্বপূৰ্ণ কাম কিন্তু ইয়াৰ এটা পৰামৰ্শ দিব পাৰে চৰকাৰক যে এইটো কাম বেয়া হৈছে আপোনালোকে ভালকৈ কৰক ইঞ্জিনিয়াৰক ক'ব পাৰে সেই গতিকে এটা সকিয়নি দিয়াৰ ব্যৱস্থা আছে আৰু কাম বেয়া পালে নিশ্চয় ৰাইজ এতিয়া এটা ৰাস্তাৰ কথা ওলাই আছিলে কোঁৱৰপুৰৰ বাতৰি কাকততো প্ৰকাশ হৈছিল দুদিনমান আগত সেইটো আজি পৰিদৰ্শন হ'ল ঠিক তেনেকৈ ডিব্ৰুগড় জিলাত আয়ুস হস্পিটেল এখন হোৱাৰ কথা আছে আয়ুস হস্পিটেলৰ ওচৰতে অবৈধ বালি খণ্ডন হৈ আছে বুলি কৈছিলে যোৱাকালি সেইটোও চোৱা এনেকৈ বিভিন্ন অঞ্চলত বিভিন্ন কথাবিলাক যদি দৃষ্টিগোচৰ কৰে কমিটিৰ বা যিবিলাক প্ৰকল্প হৈ আছে সেই প্ৰকল্পবিলাকৰ বিসংগতি থাকিলে সেইবিলাক চোৱা হয় আৰু ৰেক্টিফাই কৰিবলৈ পৰামৰ্শ দিয়ে একেবাৰে জ্ঞাত কথা মই যোৱা সময়ছোৱাত দুহেজাৰ ঊনৈছ চনৰ পৰা দি আছোঁ আৰু এই উপায়ুক্তসকলে দায় সৰা মন্তব্য দিয়ে আজি অলপমান সেই কথাটো ওলাব যোৱাকালি তাত দুখন ফকলেণ্ড আছিলে আজি সেই ফকলেণ্ড দুখন এই কমিটি আহিব বুলি নাই আজি তাত একেবাৰে মানে নীৰৱতা যোৱাকালি দুখন ফকলেন নীলা ৰঙৰ তাত আছিলে মই জানো আজি কমিটি যোৱাৰ কথা আছিলে কমিটি যাব বুলি শুনিবোধ কৰোঁ এই যিসকল বিভাগৰ মানুহৰ লগত এই চোৰাং ব্যৱসায়ীসকলৰ সম্পৰ্ক আছে তেওঁলোকে আঁতৰাই দিছে